বন্ধুসকল আপোনালোকে চাই আছে খগেন্স ব্লগ। খগেন্স ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জানালোঁ। এতিয়া আমি ঘৰৰ পৰা ওলাই আহিছোঁ, লখিমপুৰৰ পৰা আমি গুৱাহাটী যাম। গুৱাহাটী গৈ আছোঁ, মোৰ ল'ৰাৰ ইণ্টাৰভিউ এটা আছে। আহক ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। বন্ধুসকল এতিয়া আমি ওলাই আহিছোঁ, নেটৱৰ্ক কাউণ্টাৰতে বহি আছোঁ। এতিয়া ডে চুপাৰত যাম, লখিমপুৰ টু গুৱাহাটী। তাত গৈ কি কৰিম, কি কাৰণে ওলাইছোঁ এতিয়া নকওঁ, আপোনালোকক তাত গৈ দেখাবলৈ চেষ্টা কৰিম, নিজে দেখা পাব। আহক। সেউজীয়া পথাৰতে কি জানো মায়া আছে, কি যাদু ভৰি আছে দূৰণি পাহাৰতে, জীৱিকা বিচাৰোঁতে জীৱনে কিনো পালে, মিঠা হাগিতি এৰি চহৰৰ বাটে ঘাটে, আজি পথাৰে মাতে আজি পাহাৰে মাতে, মাতে সেউজে ৰিঙিয়ায়ো। আমি বাছৰ পৰা নামিছোঁ এতিয়া। এয়া আমি খানাপাৰাত নামিলোঁহি। এতিয়া খানাপাৰাৰ পৰা আমি যাব লাগিব উলুবাৰী। উলুবাৰী আমাৰ গন্তব্য স্থান। উলুবাৰীতে আমি হোটেল এখন লৈ থাকিব লাগিব। এয়া আমি এতিয়া কেণ্টাৰ নাপালোঁ। কেণ্টাৰ নোপোৱাৰ কাৰণে আমি এতিয়া অ'টোত আহিছোঁ। এয়া অ'টোত আহিছোঁ, আমি এতিয়া হেৰিয়ত যাম, উলুবাৰী। উলুবাৰী যাম, হয়তো উলুবাৰীৰ ওচৰত যদি সুবিধা নহয় তেতিয়া পল্টন বজাৰ গুচি যাম। পল্টন বজাৰত ঢেৰ হোটেল আছে, তাত থাকিবলৈও সুবিধা হ'ব। আহক গৈ থাকোঁ, ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰি থাকক। বন্ধুসকল আপোনালোকক কি ক'ম, লখিমপুৰ উত্তৰ লখিমপুৰৰ পৰা আজি গুৱাহাটী আহিলোঁ। এয়া গুৱাহাটী হোটেল ৰুমত আছোঁহি। আহোঁতে আমি ঘৰৰ পৰা ওলাইছোঁ 7টা বজাত। 7টা বজাৰ পৰা আহি 8টা বজাত লখিমপুৰত নেটৱৰ্ক বাছত উঠিছোঁ। নেটৱৰ্ক বাছখনত আহি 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 ইতিমধ্যে 6:20 আমি খানাপাৰাত নামিছোঁ। আৰু জীৱনত মই এনেকুৱা বাছত নুঠোঁ। মই আপোনালোকক ক'লোঁ, মাজুলীৰ পৰা যিখন বাছ আহিছে নেটৱৰ্ক, সেই বাছখন লাগজাৰী বাছ বুলি ক'ব নোৱাৰে। সেই বাছখন চিটি বাছৰ লেখিয়াকৈ মানুহ উঠাইছে নমাইছে, মানুহ উঠাইছে নমাইছে, মানুহ উঠাইছে নমাইছে, একদম এতিয়া এয়া মাথা বিষত মই এতিয়া বিচনা মাথা বিষাই ল'লোঁ। বা যায় কি নহওক, কালিলৈ মোৰ ল'ৰাৰ ইণ্টাৰভিউ এটা আছে, ইণ্টাৰভিউৰ কাৰণে গুৱাহাটী আহিলোঁ। আৰু কি ক'ম, আজি এইটো ৰুমতে আপোনালোকক দেখাইছোঁ, এইটো ৰুমতে দেখা। বন্ধুসকল আপোনালোকে লেট্ৰিন বাথৰুম দেখিলে আৰু ৰুম দেখিলে, একদম কম দামত মানে এনেকুৱা এটা ৰুম পাইছোঁ আমি, ভালেই হৈছে, কম দামত পাইছোঁ। আৰু কিনো ক'ম, বৰষুণত তিতিলোঁ, তবা পিটা বৰষুণ। এয়া পেণ্টটো এইডোখৰত ওলমাই পিনি মই সেই ফেনৰ পিছত শুকাবলৈ দিছোঁ, পেণ্টটো এনেকৈ শুকাবলৈ দিছোঁ। তাৰপিছতে চোলা এয়া এনেকৈ ওলমাই মই শুকাবলৈ দিছোঁ, হেৰিয়ত ষ্টেণ্ডত থোৱা নাই। আৰু মূৰটো ধুই পিনি এয়া কৈছোঁ, সাংঘাতিক বৰষুণ, মই ক'লোঁ নহয় আপোনালোকক ডবা পিটা বৰষুণ তিতিলোঁ। আৰু কালিলৈ পানী লগা হয়, জ্বৰ কি হয় নাজানো, কিন্তু তিতিলোঁ, ভালকৈ তিতিলোঁ। বন্ধুসকল আজি এটা বৰ সাংঘাতিক ঘটনা, মই আপোনালোকক ঘটনা বুলি কৈছোঁ। কথাটো এনেধৰণৰ, মই ধুনীয়াকৈ ঘৰত শৌচ কৰি গা পা ধুই ভগৱানৰ গুৰিত চাকি বন্তি জ্বলাই মই ওলাই গুচি আহিলোঁ। আহি মোৰ আকৌ
টয়লেটত যাবলগীয়া হ'ল। টয়লেটত গ'লোঁ, টয়লেটত বহি যেতিয়া মোক পানী ল'ব হ'ল, পানী লওঁতে মই এনেকৈ চাপৰি পানী আনোতে এই চশমাযোৰ মই চোলা জেপত এনেকৈ থৈ দিছিলোঁ। যেতিয়া চাপৰিলোঁ চশমাযোৰ ওলাই হৈ পৰিলে, হৈ পৰিলে মানে একেবাৰে পিছলি গৈ জেগাত, একেবাৰে জেগাত পৰিলে। এতিয়া কি কৰিব আপোনালোকে কওকচোন। মই কিন্তু এটা কাম কৰিলোঁ, যিহেতুকে তেতিয়া সময় বাজিছিল 8 বজাত, সেই 8 বজাত মোক বাৰু কোনে চশমা দোকান খুলি পিনি মোক চশমা দিব, ক'ৰ পৰা কিনিম, উপায় নাছিল। গতিকে আৰু চশমাযোৰ আছিলে মোৰ নতুন, মই খুব এমাহমানৰ আগতে মই লৈছিলোঁ এই চশমাযোৰ, পাৱাৰ চশমা এমাহমানৰ আগতে লৈছিলোঁ। এইযোৰত খৰচ পৰিছিলে 1500 টকা, বাৰু যিমানেই নহওক কিন্তু ইমাৰ্জেঞ্চিটো মোক চশমা লাগে এতিয়া। গতিকে মই একেবাৰে জেগাৰ পৰা এই 2টা আঙুলি ব্যৱহাৰ কৰি উঠাই আনিলোঁ। উঠাই আনি চাবোন মাৰি, চাপ মাৰি হাত ধুই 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 চশমা ধুই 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 এতিয়া এয়া ব্যৱহাৰ কৰিবলগীয়া হৈছে, আৰু উপায় নাছিল। আপোনালোকে ভাল হ'ল নে বেয়া হ'ল প্লিজ কমেণ্ট এটা কৰি জনাব, কমেণ্ট এটা কৰি জনাব। ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে প্লিজ লাইক এটা কৰিব, লাইক আৰু কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰি দিয়ক না। ধন্যবাদ।